নমস্কাৰ বন্ধু বান্ধৱীসকল, পোনপ্ৰথমে মোৰ ইউটিউব চেনেললৈ সকলোকে স্বাগতম জনাইছোঁ। আজি আসাম পুলিচ আৰু বিভিন্ন প্ৰতিযোগিতামূলক পৰীক্ষাৰ বাবে জিকেৰ কেইটামান গুৰুত্বপূৰ্ণ প্ৰশ্ন আৰু উত্তৰৰ বিষয়ে আলোচনা কৰা হ'ব। আজিৰ প্ৰথমটো কুৱেশ্যন হ'ল, ভাৰতৰ কোনখন ৰাজ্যত প্ৰথমে সূৰ্য উদয় হয়? অৰুণাচল প্ৰদেশ, মিজোৰাম, মণিপুৰ, নাগালেণ্ড। আৰু ইয়াৰ শুদ্ধ আনচাৰটো হ'ব অপশ্যন এ, অৰুণাচল প্ৰদেশত প্ৰথমে সূৰ্য উদয় হয়। নেক্সট কুৱেশ্যনটো হ'ল, দুবাৰকৈ মাউণ্ট এভাৰেষ্টত আৰোহণ কৰা প্ৰথম মহিলা কোন আছিল? নম্ৰতা গোস্বামী, ললিতা কুমাৰী, সন্তোষ যাদৱ, মৰমী হাজৰিকা। শুদ্ধ আনচাৰটো হ'ব অপশ্যন চি, সন্তোষ যাদৱ দুবাৰকৈ মাউণ্ট এভাৰেষ্ট আৰোহণ কৰা মহিলা আছিল। ভাৰতৰ কোনে ব্ৰহ্ম সমাজ প্ৰতিষ্ঠা কৰিছিল? লৰ্ড মাউণ্টবেটেন, ৰাজা ৰামমোহন ৰায়, লাল বাহাদুৰ শাস্ত্ৰী, ৰবীন্দ্ৰনাথ ঠাকুৰ। শুদ্ধ আনচাৰটো হ'ব অপশ্যন বি, ৰাজা ৰামমোহন ৰায় ব্ৰহ্ম সমাজ প্ৰতিষ্ঠা কৰিছিল। চিৰ চেনেহী মোৰ ভাষা জননী গীতটি কোনে ৰচনা কৰিছিল? যোগেন্দ্ৰনাথ হাজৰিকা, মিত্ৰদেৱ মহন্ত, হেমচন্দ্ৰ বৰুৱা, নৱকান্ত বৰুৱা। আমাৰ শুদ্ধ আনচাৰটো হ'ব অপশ্যন বি, মিত্ৰদেৱ মহন্ত চিৰচেনেহী মোৰ ভাষা জননী গীতটো ৰচনা কৰিছিল। অসমৰ প্ৰথম শিশু আলোচনীখনৰ নাম কি? মৰমৰ দেউতা, লৰালিকাল, দীনবন্ধু, লৰাবন্ধু। আৰু ইয়াৰে শুদ্ধ আনচাৰটো হ'ব অপশ্যন ডি, লৰাবন্ধু আছিল অসমৰ প্ৰথম শিশু আলোচনী। কোনটো বছৰত প্ৰথম সংবিধান সংশোধন কৰা হৈছিল? 1950 চনত, 1951 চনত, 1952 চনত, 1953 চনত। শুদ্ধ আনচাৰটো হ'ব অপশ্যন বি, 1951 চনত প্ৰথম সংবিধান সংশোধন কৰা হৈছিল। ভাৰতত ৰাষ্ট্ৰীয় উপভোক্তা দিৱস হিচাপে কেতিয়া পালন কৰা হয়? 24 ডিচেম্বৰ, 24 নৱেম্বৰ, 24 জানুৱাৰী, 24 ছেপ্টেম্বৰ। শুদ্ধ আনচাৰটো হ'ব অপশ্যন এ, 24 ডিচেম্বৰ তাৰিখে ৰাষ্ট্ৰীয় উপভোক্তা দিৱস পালন কৰা হয়। অসম সংস্থাৰ প্ৰথম সভাপতি কোন আছিল? অমৰজ্যোতি চৌধুৰী, ৰাজা প্ৰভাত চন্দ্ৰ বৰুৱা, নয়নজ্যোতি হাজৰিকা, অশোক কুমাৰ ভট্টাচাৰ্য। শুদ্ধ আনচাৰটো হ'ব অপশ্যন বি, ৰাজা প্ৰভাত চন্দ্ৰ বৰুৱা। নেক্সট কুৱেশ্যনটো হ'ল, মানাহ অভয়াৰণ্যক কেতিয়া ৰাষ্ট্ৰীয় অভয়াৰণ্য হিচাপে ঘোষণা কৰিছিল? 1990 চনত, 1980 চনত, 1970 চনত, 1960 চনত। শুদ্ধ আনচাৰটো হ'ব অপশ্যন এ, 1990 চনত মানাহ অভয়াৰণ্যক ৰাষ্ট্ৰীয় অভয়াৰণ্য হিচাপে ঘোষণা কৰিছিল। কিমান চনত অসম পঞ্চায়ত আইন গৃহীত হৈছিল? 1990 চনত, 1992 চনত, 1994 চনত, 1996 চনত। শুদ্ধ আনচাৰটো হ'ব অপশ্যন চি, 1994 চনত অসম পঞ্চায়ত আইন গৃহীত হৈছিল। অসমৰ কোনখন জিলাত প্ৰথমে গ্ৰন্থমেলা অনুষ্ঠিত হৈছিল? কামৰূপ, যোৰহাট, নগাঁও, ধুবুৰী। আৰু ইয়াৰ শুদ্ধ আনচাৰটো হ'ব অপশ্যন চি, নগাঁও জিলাত প্ৰথমে গ্ৰন্থমেলা অনুষ্ঠিত হৈছিল। নেক্সট কুৱেশ্যনটো হ'ল, অসম ৰত্ন বঁটা লাভ কৰা প্ৰথম অসমীয়া কোন আছিল? ডক্টৰ ভূপেন হাজৰিকা, জিতেন্দ্ৰনাথ গোস্বামী, ভোগেশ্বৰ হাজৰিকা, দীপাংকৰ বৰঠাকুৰ। শুদ্ধ আনচাৰটো হ'ব অপশ্যন এ, ডক্টৰ ভূপেন হাজৰিকা অসম ৰত্ন বঁটা লাভ কৰা প্ৰথম অসমীয়া আছিল। কোনজন আহোম ৰজাই প্ৰথমে মোহৰ সজাইছিল? গদাধৰ সিংহ, চুকলেংমুং, গদাপাণি, ভগদত্ত। শুদ্ধ আনচাৰটো হ'ব অপশ্যন বি, চুকলেংমুং প্ৰথমে মোহৰ সজাইছিল। নেক্সট কুৱেশ্যনটো হ'ল, কোনজন আহোম ৰজাৰ দিনত আলাবৈৰ ৰণ সংঘটিত হৈছিল? গদাধৰ সিংহ, প্ৰতাপ সিংহ, চক্ৰধৰ সিংহ, বিশ্বেশ্বৰ সিংহ। আমাৰ শুদ্ধ আনচাৰটো হ'ব অপশ্যন চি, চক্ৰধৰ সিংহৰ দিনত আলাবৈৰ ৰণ সংঘটিত হৈছিল।
কোনখন দেশত প্ৰথমে কাকত আৱিষ্কাৰ কৰা হয়? আমেৰিকা, জাপান, ভাৰত, চীন। আৰু ইয়াৰে শুদ্ধ আনচাৰটো হ'ব অপশ্যন ডি, চীন দেশত প্ৰথমে কাকত আৱিষ্কাৰ কৰা হয়। নেক্সট কুৱেশ্যনটো হ'ল, পংগাল ভাৰতৰ কোনখন ৰাজ্যৰ জনপ্ৰিয় উৎসৱ? উত্তৰ প্ৰদেশ, মধ্য প্ৰদেশ, তামিলনাডু, মহাৰাষ্ট্ৰ। আৰু আমাৰ শুদ্ধ এনচাৰটো হ'ব অপশ্যন চি, তামিলনাডু ৰাজ্যৰ উৎসৱ। কোনে ইনকলাব জিন্দাবাদ শ্লোগান দিছিল? মহাত্মা গান্ধী, সুভাষ চন্দ্ৰ বসু, ইন্দিৰা গান্ধী, ভগৎ সিং। আৰু ইয়াৰ শুদ্ধ এনচাৰটো হ'ব অপশ্যন ডি, ভগৎ সিং ইনকলাব জিন্দাবাদৰ শ্লোগান দিছিল। বিষ্ণু ৰাভাৰ প্ৰথমা পত্নীৰ নাম কি আছিল? প্ৰিয়তমা দত্ত, প্ৰিয়লতা দত্ত, মনালিছা ৰায়, পাপৰি হাজৰিকা। শুদ্ধ এনচাৰটো হ'ব অপশ্যন বি, প্ৰিয়লতা দত্ত বিষ্ণু ৰাভাৰ প্ৰথমা পত্নীৰ নাম আছিল। অসম বিধানসভাৰ প্ৰথম অধ্যক্ষ কোন আছিল? হিতেন্দ্ৰনাথ গোস্বামী, বসন্ত কুমাৰ দাস, তৰুণৰাম বৰুৱা, জগদীশ চন্দ্ৰ ৰাভা। শুদ্ধ এনচাৰটো হ'ব অপশ্যন বি, বসন্ত কুমাৰ দাস অসম বিধানসভাৰ প্ৰথম অধ্যক্ষ আছিল। অসমৰ কোনখন ঠাইত চাহ বাগিচাৰ সংখ্যা সৰ্বাধিক? ডিব্ৰুগড়, শিৱসাগৰ, নলবাৰী, যোৰহাট। আৰু ইয়াৰ শুদ্ধ এনচাৰটো হ'ব অপশ্যন এ, ডিব্ৰুগড়ত অসমৰ চাহ বাগিচাৰ সংখ্যা সৰ্বাধিক। হিন্দু ধৰ্ম গ্ৰহণ কৰা প্ৰথম স্বৰ্গদেউ কোন আছিল? জয়ধ্বজ সিংহ, প্ৰতাপ সিংহ, চক্ৰধ্বজ সিংহ, চন্দ্ৰকান্ত সিংহ। আৰু বন্ধুসকল, ইয়াৰ শুদ্ধ উত্তৰটো আপোনালোকে কমেণ্ট বক্সত কমেণ্ট কৰি জনাব। আৰু যদিহে ভিডিঅ'টো চাই ভাল পাইছে তেন্তে লাইক, কমেণ্টছ আৰু বিভিন্ন বন্ধুসকললৈ শ্বেয়াৰ কৰি দিব। আজিলৈ ইমানে, ধন্যবাদ।